Namaskar, প্রথমে মই মোৰ চেনেলৰ আন এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনালো আজি মই বনাবলৈ লৈছো মিঠা দৈ আৰু এই মিঠা দৈ বনাবলৈ একেবাৰে সহজ খুব কম সময়ৰ ভিতৰতে এই মিঠা দৈ বনাব পাৰি আৰু খাবলৈ এই মিঠা দৈ বহুত বেছি ভাল লাগে আৰু এবাৰ বিহুত আপোনালোকে এনেদৰে এই মিঠা দৈ বনাব পাৰে আহকচোন এই মিঠা দৈ মইনো কিদৰে বনাইছো আপোনালোকক তাকে দেখুৱাম এই মিঠা দৈ বনাবলে আমাক লাগিব অকনমান দৈ তাৰ বাবে মই কেঁচা গাখীৰ মই 3 দিনমানৰ আগতে বটল এটাত ভৰাই থৈছিলোঁ আৰু ইয়াছক খুব ধুনিয়াকৈ দৈখিনি হৈ আছে দেখা যদিও ডাঠ যেন লাগিছে পানী অকমান থাকিব পাৰে সেই কাৰণে মই এখন চেকনিত মই দৈখিনি ঢালি থম যিখিনি পানী আছে পানীখিনি যাতে সম্পূৰ্ণৰূপে নাইকিয়া হৈ যায় কাৰণ মিঠা দৈ বনাবলে গাখীৰখিনি একদম ডাঠ হ'ব লাগে তেতিয়াহে দৈখিনি ভাল হয় আৰু এতিয়া মই এনেদৰে এখিনি ৰাখি দিম আনফালে মই গেছৰ ওপৰত কেৰাহী এখন উঠাই দিছো আৰু এতিয়া মই ইয়াতে গাখীৰ গৰম কৰিম তাৰ বাবে মই 1 লিটাৰ গাখীৰৰ পেকেট এটা লৈছো আমুল গোল্ডৰ আৰু আপোনালোকে ইয়াতে ডাঠ গাখীৰহে ব্যৱহাৰ কৰিব কাৰণ পাতল হলে গাখীৰখিনিৰ মিঠা দৈটো হিমান ভাল নহয় এতিয়া মই গাখীৰখিনি 20 মিনিটমান সময় এনেদৰে উতলিবলৈ দিম আৰু কম জুইতে এখিনি উতলি থাকিবলৈ দিম আৰু এনেদৰে মই ঘনাই লৰাই থাকিম যাতে ওপৰত হৰ বান্ধি নাযায় হৰ বান্ধি গলে মিঠা দৈটো ইমান ভাল নহয় সেইবাবে এনেকৈ সময় লৈ পেলাই এনেকৈ ঘনাই লৰাই থাকিব লাগিব আৰু এনেদৰে উতলি থকাৰ পিছত আপোনালোকে দেখিব 20 মিনিটমানৰ পিছত অকণমান গাখীৰটো কমি গৈছে এতিয়া গাখীৰখিনি ভালদৰে উতলোৱা হৈ গ'ল মই গেছটো অফ কৰি দিলোঁ আৰু মই কেৰাহীৰ পৰা চচপেন এটাত গাখীৰখিনি ঢালি ৰাখিলোঁ পুনৰ মই কেৰাহীখন ধুই গেছৰ ওপৰত উঠাই দিলোঁ আৰু যিহেতু মিঠা দৈ বনাইছোঁ ইয়াতে মই মিঠাৰ বাবে চেনি আধা কাপেই ব্যৱহাৰ কৰিছোঁ আৰু যদি অকণমান মিঠা বেছিকৈ খায় তেন্তে চেনি অকণমান আৰু দিব পাৰে এতিয়া মই চেনিখিনি দিয়াৰ পিছত নিজে নিজে চেনিখিনি গলিবলৈ দিম আৰু ইয়াতে মই পানী ব্যৱহাৰ নকৰোঁ আৰু অলপ সময় চেনিখিনি এনেদৰে থকাৰ পিছতে দেখিব লাহে লাহে গলিবলৈ আৰম্ভ কৰিছে আৰু এনেকৈ গলিবলৈ লওঁতে লাহে লাহে হেতাখনেৰে এনেকৈ লৰাই দিব লাগিব আৰু লৰাই থাকোঁতেই দেখিব এইখিনি গলি পেলাই এটা ধুনীয়া ৰং হৈ উঠিছে আৰু ৰঙচুৱা নিচিনা আৰু মিঠা দৈত এনেকুৱা অকণমান ৰং হ'লে দেখিবলৈ ভাল লাগে আৰু এনেকৈ লৰাই থাকিব কিন্তু একদম ক'লা পৰি যাবলৈ নিদিব কাৰণ বেছি যদি ক'লা পৰি যায় মিঠা দৈখিনি অকণমান তিতা নিচিনা লাগিব সেইবাবে এনেকুৱা ৰং হৈ থাকোঁতে মই ইয়াতে গৰম কৰি থোৱা গাখীৰ একাপ প্ৰথমতে মই ইয়াতে দি দিছোঁ আৰু ভালদৰে মিক্স কৰি দিছোঁ আৰু ভালদৰে মিক্স কৰাৰ পিছত এতিয়া বাকী যিখিনি গাখীৰ গৰম কৰি থোৱা আছিলে গোটেইখিনি মই তাতে ঢালি দিম গোটেইখিনি গাখীৰ দিয়াৰ পিছত এতিয়া অলপ সময় ভালদৰে এইখিনি উতলিবলৈ দিম আৰু অলপ সময় উতলি থকাৰ পিছত এয়া চাওকচোন ধুনীয়া এটা ৰং হৈ গৈছে আৰু হৈ গৈছে এতিয়া আৰু ইয়াতকৈ বেছি উতলাই থাকিব নালাগে মই গেছটো অফ কৰি দিলোঁ আৰু গাখীৰখিনি মই এটা গ্লাছৰ বাউলত নমাই ৰাখিলোঁ আৰু এইফালে যিখিনি দৈ মই চেকনিত দি থৈছিলোঁ এয়া চাওকচোন দৈখিনি একদম ধুনীয়াকৈ ডাঠ হৈ আছে আৰু তলত এইখিনি পানী ওলালে আৰু এই পানীখিনি আঁতৰাই দিম আৰু যিখিনি ডাঠ দৈ আছিলে সেই দৈখিনি মই পুনৰ গ্লাছৰ বাউল এটাত গোটেইখিনি লৈ ল'ম দৈখিনি দেখাত বেছি যেন লাগিছে কিন্তু চাহ চামুচেৰে প্ৰায় 4 চামুচমানহে ইয়াতে দৈ হ'ব আৰু দৈখিনি দিয়াৰ পিছত মই এতিয়া খুব ভালদৰে এইখিনি মিক্স কৰিম যাতে খুব মিহি হৈ দৈখিনি ক্ৰীমৰ নিচিনা হৈ পৰে গোটা থাকিব নালাগে একদম এনেকুৱা মিহি হ'ব লাগিব আৰু গোটেইখিনি মোৰ ভালদৰে মিক্স কৰা হৈ গৈছে আৰু এতিয়া আনফালে যিখিনি গাখীৰ মই ইফালে ঠাণ্ডা হ'বলৈ দিছিলোঁ কিন্তু একেবাৰে ঠাণ্ডা হ'বলৈ দিব নালাগে আপোনালোকে অকণমান হাতত এনেকৈ দি চাব যদি সহ্য কৰিব পৰা গৰম হৈ আছে আৰু গৰমটো কমিছে অলপ কিন্তু অকণমান গৰম আছে তেনেকুৱা সময়তে দৈত দিব লাগিব এতিয়া মই অলপমান গাখীৰ দৈত ঢালি দিম প্ৰথমতে আৰু অলপমান গাখীৰ দিয়াৰ পিছতহে বাকী গাখীৰখিনি তাতে দিম আৰু অলপ গাখীৰ দিয়াৰ পিছত মই ভালদৰে পুনৰ এইখিনি মিক্স কৰি দিছোঁ আৰু যিহেতু গাখীৰখিনি মই খুব ধুনীয়াকৈ ফেটি লৈছিলোঁ আৰু ইয়াছক খুব ধুনীয়াকৈ মিক্স হৈ গৈছে এতিয়া বাকী থকা গাখীৰখিনিও তাতে দি দিছোঁ আৰু গোটেইখিনি গাখীৰ দিয়াৰ পিছত পুনৰ মই ভালদৰে এইখিনি আকৌ এবাৰ এনেকৈ মিক্স কৰি দিছোঁ গোটেইখিনি ভালদৰে মিক্স কৰাৰ পিছত এতিয়া মই গাখীৰখিনি যিকেইটা পটত মই থ'ম সেই পটকেইটা আচলতে আজিকালি বজাৰতে কিনিবলৈ পায় মাটিৰে হয় কিন্তু পলিচ কৰা থাকে এতিয়া মই পটকেইটাত গাখীৰখিনি এনেদৰে ঢালি লৈছোঁ আৰু এনেকুৱা যদি আপোনালোকৰ ওচৰত পট নাথাকে আপোনালোকৰ ওচৰত গ্লাছৰ বাউল থাকিলে তাতো আপোনালোকে বনাব পাৰে আৰু বেয়া নহয় দৈখিনি ধুনীয়াকৈ আপোনালোকৰ হৈ যাব আৰু যদি আপোনালোকে মাটিৰ মলা আনি লয় তেতিয়াতো আৰু ভাল হ'ব এতিয়া গোটেইখিনি গাখীৰ পটকেইটা দিয়া হৈ গ'ল আৰু মই ঢাকিবৰ বাবে ইয়াতে ফইল পেপাৰ লৈছোঁ আৰু ফইল পেপাৰে মই গোটেইকেইটা ভালদৰে ঢাকি দিম আপোনালোকৰ ওচৰত যদি ফইল পেপাৰ নাথাকে আপোনালোকে প্লেটেৰেও আপোনালোকে ভালদৰে ঢাকি দিব পাৰে মই ভালদৰে ফইল পেপাৰে ঢাকি লোৱাৰ পিছত ওপৰত এনেদৰে মই ৰাবাৰ মাৰি দিছোঁ যাতে ফইল পেপাৰখন ওলাই নাহে
এতিয়া মই গৰম টাইল এখন পাৰি লৈছো আৰু টাইলখনৰ ওপৰত মই পটকেটা এনেদৰে ৰাখিছো আৰু পটকেটা ৰখাৰ পিছত মই টাইলখনৰে মেৰিয়াই এটা ৰাতিৰ বাবে মই এখিনি এনেদৰে থৈ দিম আৰু গৰম টাইলৰ মাজত যদি এনেদৰে থৈ দিয়ে খুব হুনকালে দৈখিনি হৈ যায় আৰু বতৰটো যদি অকণমান ঠাণ্ডা হয় তেতিয়া দেৰি লাগে কিন্তু বতৰ গৰম হলে 10-12 ঘণ্টাত ধুনিয়াকৈ দৈ হৈ যায় আৰু পিছদিনাখন ৰাতিপুৱা মই এতিয়া এয়া আপোনালোকক খুলি দেখুৱাম দৈখিনি কেনেকুৱা হৈছে লুটিয়া দেখুৱাইছোঁ আপোনালোকক আৰু অকণমানো পানী নাই খুব ধুনীয়াকৈ দৈখিনি হৈ গৈছে আৰু মই এখন চামুচেৰে আপোনালোকক অকণমান দৈ ওচৰৰ পৰা দেখুৱাইছোঁ আৰু এয়া চাওক অলপো পানী নাই খুব ধুনীয়াকৈ দৈখিনি হৈ গৈছে ঘৰতে বনোৱা এই মিঠা দৈ খাবলৈ বহুত বেছি ভাল হয় আপোনালোকে বিহুত যদি বনাম বুলি ভাবিছে তেন্তে নিশ্চয় বনাব আৰু কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলৰ যদি আপোনালোক নতুন ভিউৱাৰ্ছ বা মোৰ ভিডিঅ' আজি প্ৰথম চাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।